Namaskar. Batorle swagotam studio moi papuri. Breaking news: Delhi Rohini ক'টত ID bisphoron. Ghatnasthali uposthit energy doll. Ghatnasthali uposthit hoise aroki eta bishesh doll. Wa 10 baji 45 minutot sankhotito hol ei bisphoron. Bisphoronot ejon lok ahoto hoise eta laptopot ID sansthapito korar khonde prokash korise aroki. Ghatnasthali pra bohu bisphorok samagri jobd kora hoise. Punorbar koisu ei muhurtor khobor je Delhi Rohini ক'টত ID bisphoron hoise aro ei bisphoron 10 baji 45 minutot hoy. Ghatnasthali uposthit hoise energy doll. আর ঘটনাস্থলে উপস্থিত আরক্ষীর এটা বিশেষ দলও বা 10 বাজি 40 মিনিটতে বিস্ফোরণ সংঘটিত হয়েছে বিস্ফোরণত আহত এজন লোক এটা ল্যাপটপত আইডি সংস্থাপিত করার সন্দেহ প্রকাশ কৰিছে আৰক্ষীয়ে ঘটনাস্থলৰ পৰা বহু বিস্ফোৰক সামগ্ৰী উদ্ধাৰ কৰা হৈছে যেটো ল্যাপটপত ইতিমধ্যে আমি কৈছোঁ আৰু দেখুৱাইছোঁ যে এটা ল্যাপটপত আইডিটো সংস্থাপিত কৰা হৈছিল তাৰ সন্দেহ প্রকাশ কৰিছে কাৰণ চূর্ণ বিচূর্ণ হৈ পৰিছে ল্যাপটপটো গতিকে আৰক্ষীয়ে সন্দেহ প্রকাশ কৰিছে যে হয়তো ল্যাপটপত সংস্থাপন কৰা হৈছিল বোমাটো আইডি টু গটিকে ইয়ার পাসৰ মুহূৰ্তৰ কিছু দৃশ্যাংক আমি দেখুৱাইছো যে কেছ স্থানত আৰক্ষী লোক গৈ উপস্থিত হয় বহু বিস্ফোৰক সামগ্ৰী ইতিমধ্যে উদ্ধাৰ কৰিছে ঘটনাস্থলী পৰা এনজি দল গৈ উপস্থিত হৈছে ৰোহিণী ক'টত এই ঘটনা সংঘটিত হৈছে দিল্লী ৰোহিণী ক'টত আইডি বিস্ফোৰণ এনজি দল ইতিমধ্যে উপস্থিত হৈছে আৰু সন্দেহ প্ৰকাশ কৰা হৈছে এই ল্যাপটপটো যেটো ল্যাপটপত সংস্থাপিত কৰা হৈছিল আইডি টু ইয়া এক সন্দেহ প্ৰকাশ কৰা হৈছে প্ৰাথমিক তদন্তত সন্দেহ প্ৰকাশ কৰা হৈছে যি কি নহওক এই ঘটনা সংঘটিত হৈছে দিল্লী ৰোহিণী ক'টত আৰু এই ঘটনাই নিশ্চিতভাৱে আতংকময় পৰিস্থিতিৰ লগতে বহুখিনি প্ৰশ্নৰ উত্থাপন কৰিছে সুৰক্ষা ব্যৱস্থাৰ ক্ষেত্ৰতো যথেষ্ট প্ৰশ্ন উত্থাপন কৰিছে এছোসিয়েট এডিটৰ পাঠ আছে পাঠ আপোনাৰ ওচৰলৈ আহিছো 10 বজে 40 মিনিটত এটা আইডি বিস্ফোৰণ হৈছে ৰোহিণী ক'টত আৰু ইয়াৰ সবিশেষ বা আপডেট আপোনাৰ হাতত কি আছে পাপৰ ইতিমধ্যে আপুনি জনাইছে 10 বাজি 40 মিনিটত দিল্লীৰ ৰোহিণী জিলা ক'ৰ্টত জিলা ন্যায়ালয়ত এটা বিস্ফোৰণ হৈছিলে পোনপ্ৰথমে সেই বিস্ফোৰণটো লেপটপ ব্লাষ্ট বুলি বহুতে ক'ব খুজিছিল বা প্ৰাথমিক পৰ্যায়ত আৰক্ষীয়ে ক'ব খুজিছিল কিন্তু ততাতৈয়াকৈ যিহেতু এটা ব্লাষ্ট হৈছিলে এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈছিল ক'ৰ্ট পৰিসৰত ন্যায়ালয় পৰিসৰত আৰু তাৰ পিছতে ন্যায়ালয়ৰ যিকেইখন গেট আছে গেটকেইখন বন্ধ কৰি দিয়া হৈছিল আৰু যিসমূহ আজিৰ দিনটোৰ কাৰ্যসূচী আজিৰ দিনটোৰ শুনানি সেই শুনানিসমূহ আজিৰ কাৰণে স্থগিত কৰা হৈছিল ৰোহিণী ক'ৰ্টত পূৰ্বেও তেনে ঘটনা ঘটিছিল পূৰ্বেও গুলীয়াগুলীৰ ঘটনা ঘটিছিল যি গুলীয়াগুলীত আসামীৰ মৃত্যু হৈছিল পূৰ্বেও দুজন আসামীৰ মৃত্যু হৈছিলে সেয়া এক অন্য ঘটনা আছিলে গেং ৱাৰ আছিলে কিন্তু এইবাৰ প্ৰথম পৰ্যায়ত যদিও লেপটপ বিস্ফোৰণ বুলি কোৱা হৈছিল আৰক্ষীয়ে কৈছিলে কিন্তু পিছৰ পৰ্যায়ত গম পোৱা গ'ল ই এটা আই ডি ব্লাষ্ট আছিলে লেপটপটো ভাঙি চূৰ্ণ বিচূৰ্ণটো হৈ গৈছিলেই কিন্তু তাৰপিছত আৰক্ষীয়ে আৰু কিছু তদন্ত কৰি কোৱা মতে ই এটা ইম্প্ৰভাইজ আই ডি আছিলে আৰু ইম্প্ৰভাইজ আই ডিটোৰ বিস্ফোৰণ ঘটিছিল আৰু আই ডিটো এটা টিফিন বক্সত থোৱা আছিল বুলি আৰক্ষীয়ে প্ৰাথমিক পৰ্যায়ত ক'ব বিচাৰিছে গতিকে এতিয়া এটা কথা স্পষ্ট ই এটা আই ডি ব্লাষ্ট গতিকে আই ডি ব্লাষ্ট যিহেতু এইটো এটা দুৰ্ঘটনা নহয় লেপটপ ব্লাষ্টটো আমি দুৰ্ঘটনা বুলি ক'ব পাৰোঁ কিন্তু যিহেতু আই ডি ব্লাষ্ট বুলি ইতিমধ্যে আৰক্ষীয়ে কনফাৰ্ম কৰিছে গতিকে ই এটা ইয়াত কুটাঘাত জড়িত হৈ থাকিব বা কুটাঘাত সংঘটিত কৰা হৈছে আৰু সেই মৰ্মে ই যথেষ্ট এক চিন্তনীয় বিষয় বা আতংকই বিৰাজ কৰিছে সমগ্ৰ ন্যায়ালয় পৰিসৰ কিন্তু পৰৱৰ্তী পৰ্যায়ত যদি আৰক্ষীয়ে আৰু অধিক তদন্ত কৰিব কোন জড়িত হৈ আছে ইয়াৰ লগত কোনোবা আসামীৰ কোনো শত্ৰুৱে জড়িত হৈ আছে নে কোনোবা দিল্লীৰ অন্যান্য অপৰাধ চক্ৰ জড়িত হৈ আছে এই কথা এই মুহূৰ্তত ক'ব পৰা নাযায় বা সন্ত্ৰাসবাদীয়ে জড়িত হৈছে নে এই কথা এই মুহূৰ্তত কৈ দিব পৰা নাযায় কিন্তু এই মুহূৰ্তত এটা কথা স্পষ্ট হৈছে সেয়া হৈছে ৰোহিণী জিলা ন্যায়ালয়ৰ যি পৰিসৰ যি প্ৰেমাইছত এটা ইম্প্ৰভাইজ আই ডিৰ বিস্ফোৰণ ঘটিছে যি কি নহওক পাৰ্থ এটা ইম্প্ৰভাইজ আই ডিৰ বিস্ফোৰণ ঘটিছে আৰু যিহেতু তাত এতিয়া প্ৰশ্ন সুৰক্ষা ব্যৱস্থাৰ ওপৰত আহি পৰিছে কাৰণ ৰোহিণী ক'টৰ সন্মুখত আজি কিছুদিন পূৰ্বে এটা গুলীয়াগুলীৰ ঘটনা সংঘটিত হৈছে যিটো আপুনি ইতিমধ্যে বিস্তাৰিতভাৱে জনাইছে গতিকে তেনে ক্ষেত্ৰত আজিৰ দিনটো যেতিয়া এই ঘটনাটো সংঘটিত হৈছিল তাত থকা লোকসকলে প্ৰথমতে গুলীয়াগুলী হৈছে বুলিয়েই ভাবিছিল আৰু সেই মুহূৰ্ততে ধৰি লওক তেওঁলোকে অগ্নি নিৰ্বাপক বাহিনীক খবৰ দিছিল বা বিভিন্ন ধৰণে তেওঁলোকে এটা ব্যৱস্থা ল'বলৈ চেষ্টা কৰোঁতে গম পোৱা গ'ল যে এটা আই ডি বিস্ফোৰণ হৈছে গতিকে এই ক্ষেত্ৰত সুৰক্ষা ব্যৱস্থাৰ ওপৰত নিশ্চিতভাৱে এটা প্ৰশ্ন পুনৰ এবাৰ উত্থাপন হ'ব হয় পাপুৰি দিল্লীৰ যিখন ৰোহিণী জিলা ন্যায়ালয় সেই জিলা ন্যায়ালয়খনত সুৰক্ষা প্ৰদান কৰে দিল্লী আৰক্ষীয়ে আৰু সচৰাচৰ দেখা যায় অধিবক্তাসকলেই হওক বা অন্যান্য আসামীসকলেই হওক বা গোচৰীয় পক্ষই হওক সেই সকলোবোৰে যেতিয়া ক'ৰ্টৰ পৰিসৰত প্ৰৱেশ কৰে তেওঁলোকক সম্পূৰ্ণৰূপে স্কেন কৰি প্ৰৱেশ কৰোৱা হয় গতিকে তেনে ক্ষেত্ৰত এটা আই ডি ভিতৰলৈ যাবলৈ কেনেকৈ পালে আই ডি বা অন্যান্য বিস্ফোৰক সামগ্ৰী ক'ৰ্টৰ পৰিসৰলৈ কেনেকৈ গ'ল ই এটা ডাঙৰ প্ৰশ্ন দিল্লী আৰক্ষীৰ কাৰণে আৰু পূৰ্বতেও এই ৰোহিণী ন্যায়ালয় পৰিসৰত গুলীয়াগুলীৰ ঘটনা ঘটিছে
হৈছিল তেতিয়াও এই প্ৰশ্ন অৱতৰণা হৈছিল প্ৰশ্নটো যেটা অৱতৰণা হৈছিল বা পূৰ্বতে যেটা গুলিয়া গুলি ঘটনা সংঘটিত হৈছিল তাৰ পিছত আৰক্ষী আহিছিল পুনৰ আক্ৰমণ প্ৰত্যাক্ৰমণ হৈছিল কিন্তু তাৰ পিছত জানিব পৰা অনুসৰি পাৰ্থ যে ৰোহিণী কোৰ্টৰ সুৰক্ষা ব্যৱস্থা অধিক কৰি তোলা হৈছিল অধিক কটকটীয়া কৰি তোলা হৈছিল তাৰ মাজত এটা আইডি সংস্থাপন কৰিলে এটা লেপটপৰ কথা আহি পৰিলে বা এটা টিফিন বক্স আপুনি ইতিমধ্যে কৈছে গতিকে কিমান বেছি চতুৰ হ'ব পাৰিব সেই দুৰ্বৃত্ত যি এই ঘটনা সংঘটিত হৈছে কিন্তু তাৰ ভিতৰত এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে সুৰক্ষা পুনৰ কৈছো যে এই সুৰক্ষা ব্যৱস্থাটো য'ত দুগুণ কৰা হৈছিল বুলি কোৱা হৈছে কে ক'ত কি সুৰুঙা ৰৈ গ'ল অপরাধী অপরাধীতক অপরাধী কেনে সুমাল সেই প্রশ্নটুক ডর একটা প্রশ্ন হয়েছে আরক্ষীর নিরাপত্তা কটকটিয়া চাকরি নিরাপত্তা না তার সুরুঙা গ্রহণ করে অপরাধী আইডি বিস্ফোরণ সহ কোর্টর পরিসর প্রবেশ করলে সুবিধা পালে পূর্বতেও বন্দুক লো প্রবেশ করেছিল অধিবক্তার অধিবক্তার ড্রেসত অধিবক্তার পোশাকত অপরাধী বন্দুক লো কোর্টর পরিসর প্রবেশ করেছিল আর গুলিয়াগুলি ঘটনা ঘটাইছিল আর যেহেতু এটি আইডি বোমা বলে ইতিমধ্যে পরিগণিত হয়েছে বোমা বিস্ফোরণ ততাতক এনএসজি টিম ন্যাশনাল সিকিউরিটি গার্ডর একটা সজাতিত একটা দল উপস্থিত হৈছে বোমা য'ত বিস্ফোৰণ হৈছিল সেই বিস্ফোৰণথলীত তাৰ সমান্তৰালকৈ দিল্লী আৰক্ষী আছেই গতিকে তদন্ত চলি আছে কিন্তু বোমা বিস্ফোৰণৰ পিছত তদন্ত কৰাতকৈ আগতেই যদি নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰিলে হয় বা প্ৰৱেশদ্বাৰতে যি স্ক্ৰীণিঙৰ ব্যৱস্থা স্ক্ৰীণৰ ব্যৱস্থা কটকটীয়া কৰিলে হয় এই পৰিৱেশৰ সূত্ৰপাত নহ'ল হয় কাৰণ এজন লোক এজন আৰক্ষী কনিষ্টবল এই আজিৰ যি বিস্ফোৰণ বিস্ফোৰণত আহত হৈছে গতিকে যদিও ই এটা ল' ইণ্টেনচিটি বিস্ফোৰণ আছিলে যদিহে এইটো এটা হাই ইণ্টেনচিটি বিস্ফোৰণ হ'ল হয় বহু লোকৰ প্ৰাণ গ'ল হয় বহু লোক নিহত হ'ল হয় গতিকে এই সময়ত কোর্টর পরিসরের কোর্ট যেহেতু ন্যায় প্রদান করে এক মন্দির গতিকে কোর্টর পরিসরের যে নিরাপত্তা সেই নিরাপত্তা কটকটিয়া করা সময়ের আহ্বান নহলে এনে ধরনের ঘটনা ঘটিয়ে থাকবে এই দ্বিতীয় ঘটনা আজি দুই দুই মাসের ভিতর এই দ্বিতীয় ঘটনা গতিকে অতি শীঘ্রে যে তৃতীয় ঘটনা নঘটিব সে তার মানে নাই গতিকে উদ্দেশ্য একটাই হব পারে আজি যদি তেনেকা ধরনের একটা ঘটনা ঘটিছে তেতিয়াহলে তৃতীয় ঘটনা পুনৰ সংঘটিত হওয়ার সম্ভাবনা আছে কারণ উদ্দেশ্য যেটা লৈ পেলায় এটা কোনো দুর্বৃত্ত এই ঘটনা সংঘটিত করব গতিকে নিশ্চিতভাবে তৃতীয়বারলৈ সম্ভাবনা থাকিব গতিকে এতিয়াও হয়তো কোৱা হব পার্থ যে সুরক্ষা ব্যবস্থা আরো অধিক করে তোলা হয়েছে কিন্তু তার মাজত এনে ধরনের সুরুঙা রয়ে যায় আপনার ধন্যবাদ জানাইছো পার্থ এই মুহূর্তত আর পুনৰ এবাৰ আমি এই ঘটনা সন্দর্ভত জানাই গৈছো যে ঘটনাস্থলীৰ পৰা বহু বিস্ফোৰক সামগ্ৰী ইতিমধ্যে উদ্ধাৰ কৰা হৈছে কিন্তু প্ৰশ্ন বাৰে বাৰে এটাই উঠিছে যে ৰোহিণী কোৰ্টত সুৰক্ষা ব্যৱস্থা কিয় পুনৰ এবাৰ এনে ধৰণৰ কিয় হ'ল য'ত এটা সুৰুঙা ৰৈ গ'ল পাৰ্থ ধন্যবাদ জনাইছো ধুবুৰীত আৰক্ষী অধীক্ষকৰ কাৰ্যালয় ঘেৰাও কৰি ছাত্ৰ ছাত্ৰীৰ উত্তাল প্ৰতিবাদ এমাহ পূৰ্বে আক্ৰমণৰ বলি হৈছিল ভোলানাথ মহাবিদ্যালয়ৰ এগৰাকী ছাত্ৰী দুৰ্বৃত্তৰ দলে বৰ্বৰতাৰে আক্ৰমণ কৰিছিল ছাত্ৰীগৰাকী কিন্তু এমাহ পিছতো দুৰ্বৃত্ত কৰায়ত্ত কৰিব নোৱাৰিলে ধুবুৰী আৰক্ষীয়ে আৰক্ষীৰ নিৰ্লিপ্ততাৰ ক্ষুণ্ণ হৈ ছাত্ৰ ছাত্ৰীসকলে বৃহস্পতিবাৰে ঘেৰাও কৰিলে আৰক্ষী অধীক্ষকৰ কাৰ্যালয় ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদত সেও মানি শীঘ্ৰে দুৰ্বৃত্ত কৰায়ত্ত কৰি শাস্তি বিহিব বুলি প্ৰতিশ্ৰুতি দিলে শীৰ্ষ আৰক্ষী বিষয়াই আৰক্ষীৰ প্ৰতিশ্ৰুতিৰ পিছতহে ক্ষান্ত হ'ল প্ৰতিবাদী ছাত্ৰ ছাত্ৰীসকল আমি জনাই গৈছোঁ পুনৰ এবাৰ আমি দেখুৱাইছোঁ যে কেনেধৰণে ছাত্ৰ ছাত্ৰীসকল ওলাই আহিছে শ শ ছাত্ৰ ছাত্ৰী ওলাই আহিছে প্ৰতিবাদ সাব্যস্ত কৰিছে কাৰণ আৰক্ষীয়ে যিহেতু এমাহ পাৰ হৈ যোৱাৰ পিছতো কোনো দুৰ্বৃত্তক কৰায়ত্ত কৰিবলৈ সক্ষম নহ'ল যাৰ বাবে ধুবুৰী আৰক্ষীৰ অধীক্ষকৰ কাৰ্যালয় ঘেৰাও কৰিছে এইসকল ছাত্ৰ ছাত্ৰীয়ে ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদ ভোলানাথ মহাবিদ্যালয়ত এই প্ৰতিবাদ এমাহৰ পূৰ্বে আক্ৰমণৰ বলি হৈছিল এগৰাকী ছাত্ৰী কিন্তু আৰক্ষীৰ বিফলতা আৰক্ষীয়ে এতিয়ালৈকে কোনো দুৰ্বৃত্ত কৰায়ত্ত কৰিবলৈ সক্ষম নহ'ল যাৰ পৰিণতিত আজি এনেধৰণে শ শ ছাত্ৰ ছাত্ৰী ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰে हम स्ट्रिक्ट एक्शन ले रहे हैं और लेंगे एक्शन हमारे स्टूडेंट लोग जो है कुछ अपना बात कहने के लिए हमारे यहाँ पे आए थे हमने बात सुन लिया उनका और हम इनको बोलना चाहते हैं कि नेक्स्ट टाइम कोई भी प्रॉब्लम होने से चार लोग पांच लोग हमारे पास आओ बताओ नहीं तो मैं आपके पास आ जाऊँगा लेकिन आप पढ़ाई छोड़ के ये सब छोड़ के डायरेक्टली आने का जरूरत नहीं है हमारा एक्शन 100% हो गया মৰিয়নীৰ তিৰুৱালত নাহৰ ফুটুকীৰ ত্ৰাস নাহৰ ফুটুকীৰ আক্ৰমণত গুৰুতৰভাৱে আহত দুজন এগৰাকী যুৱতীসহ আহত হৈছে এজন যুৱক আহত যুৱতীগৰাকীৰ নাম হৈছে ৰিজুমণি গগৈ ৰিজুমণিৰ লগতে স্থানীয় লোকে চিকিৎসাধীন কৰিছে আনজন আহত সঞ্জীৱ নায়কক বাঘ খেদিবলৈ ঘটনাস্থলীতে সমবেত হৈছে শতাধিক লোক মৰিয়নী তিৰুৱালত এই ঘটনা সংঘটিত হৈছে নাহৰ ফুটুকীয়ে সন্ত্ৰাসৰ সৃষ্টি কৰিছে নাহৰ ফুটুকীৰ আক্ৰমণত এজন যুৱক আঘাতপ্ৰাপ্ত হৈছে এগৰাকী যুৱতীও আঘাতপ্ৰাপ্ত হৈছে দুয়োকে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে যুৱতীগৰাকীৰ নাম হৈছে ৰিজুমণি গগৈ আৰু বিগত বহুদিন ধৰি নাহৰ ফুটুকীৰ এনেধৰণৰ সন্ত্ৰাস তাত চলি আহিছে আৰু ৰাইজে এনেধৰণে খেদিবলৈ চেষ্টা কৰিছে নাহৰ ফুটুকীক গতিকে তাৰ মাজতে এই ঘটনাটো সংঘটিত হৈছে বন বিভাগক ইতিমধ্যে খবৰ দিয়া হৈছে যুৱতীগৰাকীক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে
বৰ্তমান উপস্থিত আছো এই সময়ত মইনী তিৱাল অঞ্চলত আৰু এই তিৱাল অঞ্চলত কিছু সময় পূৰ্বে এটা ডাঙৰ ফুটুকী বাঘ ওলাইছে আৰু বাঘটোৱে এগৰাকী যুৱতীক আচলতে আক্ৰমণ কৰিছে হাতত তেওঁ যিহেতু আঘাতপ্ৰাপ্ত হৈছে বুলি জানিব পাৰিছোঁ আৰু এই মুহূৰ্তত দেখিছে যে এইখন যিখন বাগিচা দেখিছে এই বেছ যিখন ক্ষুদ্ৰ বাগিচা চাহ বাগিচা এই বাগিচাখনত বাঘটো আছে ইতিমধ্যে চাৰিওফালে বিভিন্ন লোকে ইতিমধ্যে বাঘটোক বিচাৰি তেওঁলোকে সন্ধান আৰম্ভ কৰিছে মই বিয়াত বাঘ সোমাইছে নেকি ইয়াত সোমাই আছে বাঘটো সোমাই আছে নেকি ইয়াত সোমাই আছে কিমান ডাঙৰ বাঘটো বনভাগৰ মানুহ ইয়াতে বৰ্তমান উপস্থিত হোৱা নাই কিন্তু ইয়াত যথেষ্ট শতাধিক লোক ইতিমধ্যে আছে কিন্তু এটা মুহূৰ্তত এটা কথা ক'ব পাৰি যে যথেষ্ট আচলতে আতংকিত হৈ পৰিছে লোকসকল কিন্তু সেইদৰে জাতি জুংলো এনেদৰে লোকসকলে কিন্তু বাঘটোক যি ধৰিবৰ কাৰণে বা খেদিবৰ কাৰণে চেষ্টা কৰিছে কিন্তু এই মুহূৰ্তলৈকে কিন্তু বন বিভাগৰ লোক অহা নাই বা কি কি দেখিছে আপোনালোকে কি দেখিছে মই দেখি আছো বাঘটো বহি আছে এনে বাগিচাৰ তলত চাহ বাগিচা যি আছে জোপোহাৰ মাজত এনে বহি আছে কেতিয়াৰ পৰা আপোনালোকে দেখিছে প্ৰথম কেতিয়া দেখিছে বাঘটো হ'ল আজি এতিয়া সিহঁতি পৰা মোক ফোন কৰি আছে বাঘ ওলাইছে আহা চবে ইয়াত মানে খেৰা কৰিব লাগে ধৰিব লাগে মানে ফৰেষ্টৰ মানে সমজাই দিব লাগে বাঘটো দেখিছে উঠি আহিছে আক্ৰমণ কৰিব পাৰে এনেদৰে আক্ৰমণ কৰিব পাৰে কিন্তু সকলোকে অনুৰোধ জনাইছে যে আপোনালোকে আগবাঢ়ি নাযাব সকলোকে অনুৰোধ জনাইছোঁ কাৰণ যিহেতু আক্ৰমণমূলক মুহূৰ্তত আছে বাঘটো যিকোনো মুহূৰ্তত আক্ৰমণ কৰিব পাৰে কিন্তু এনেকুৱা এটা কথা ক'ব লাগিব যে এই মুহূৰ্তত কিন্তু কোনো বন বিভাগৰ লোক উপস্থিত হোৱা নাই যথেষ্ট সংখ্যক লোকে এনেদৰে খেদি ফুৰা দেখিবলৈ পোৱা গৈছে এনেদৰে আচলতে বাঘটো খেদি ফুৰিছে ছোৱালীজনী কেনেকে প্ৰথম ক'ত আক্ৰমণ কৰিছিলে এই বাগানখন পাত তুলি আছে ছোৱালীজনী পাত তুলি আছিলে ঘৰৰ বাগান হয় পাত তুলি আছিলে তেতিয়া কিমান আগত পাত পঢ়িছে ছোৱালীজনী ইয়াত কাম কি নাম ছোৱালীজনী নাম কি ৰিজুমণি গগৈ দুখ পাইছে ক'লৈ নিছে তাইক চুঙিলাহিং নিছে নেকি হস্পিটেললৈ নিছে এতিয়া আপোনালোকে ফৰেষ্টক খবৰ দিছে অহা নাই এতিয়ালৈকে অহা নাই কিমান সময় হ'ল ফৰেষ্টক খবৰ দিয়া আধা ঘণ্টামান হ'ল কিন্তু এতিয়ালৈকে অহা নাই এনেদৰে দেখিছে খেদা পৰা লাগি থকা দেখিবলৈ পোৱা গৈছে বাঘটো এনেদৰে খেদা পৰা লাগি দেখিবলৈ পোৱা গৈছে আচলতে এইটো মুহূৰ্তে ক'ব লাগিব যে অতি ভয়ানক কাণ্ড হৈছে যিহেতু এটা প্ৰাপ্তবয়স্ক বাঘ আৰু এনেদৰে এগৰাকী যুৱতীক আক্ৰমণ কৰিছে আৰু যিহেতু শতাধিক লোক ইতিমধ্যে ইয়াত আহি উপস্থিত হৈছে তেওঁলোকে জাতি জুংলৈ খেদি ফুৰিছে বাঘটোক কিন্তু আৰু কিবা বন বিভাগৰ লোক উপস্থিত নোহোৱাত আচলতে উদ্বেগৰ কাৰণ পৌরসভা নির্বাচনের পূর্বে পোহরলে আহিছে করিমগঞ্জ পৌরসভার বিয়াগুম কেলেঙ্কারি দুবছরের বাবে বিজেপি দলে পরিচালনা করা পৌরসভা 6 কোটি টাকার কেলেঙ্কারি সংঘটিত করার সঞ্চালকর অভিযোগ কংগ্রেসী বিধায়ক কমলাক্ষ দেব পুরুকাস্থর করিমগঞ্জতে এখন সংবাদমেল আয়োজন করে বিজেপি নেতৃত্বাধীন পৌরসভার বিয়াগুম কেলেঙ্কারি তথ্য উদঙালে প্রদেশ কংগ্রেসের কার্যকরী সভাপতি কমলাক্ষ দেব পুরুকাস্থর 2018-2020 বিজেপির হাতত আছিল করিমগঞ্জ পৌরসভা আর সেই সময়তে স্বচ্ছ ভারত অভিযানের বাবে আহিছিল 6 কোটি টাকা সেই ধনের প্রায় দুখন চেকর যোগেদি আবু তাহির খান নামের এগারী ব্যক্তির একাউন্টলে 56,152 টাকা সরকাই নিয়ার অভিযোগ আনলে কমলাক্ষ দেব পুরকাস্থয় 56,00,000 টাকার মাত্র কেটামান প্লাস্টিকর বাল্টি কিনার বাহিরে একু কাম নকরার অভিযোগ উত্থাপন করেছে কমলাক্ষ দেব পুরকাস্থয় অনুরূপভাবে প্রজেক্ট জ্যোতির নামত 28,00,000 টাকা আত্মসাত করার অভিযোগ আনলে কংগ্রেসী বিধায়কগুলো ইয়াৰ সৈতে বাতৰি বিদায় লৈছো নমস্কাৰ।